মানে এভরিওয়ান আপোনালোকক যোৱাকালি মই এটা ভিডিও দিছিলো এডমিট কার্ডৰ ওপৰত আৰু সেই ভিডিওটোত মোক বহুতে কমেন্ট কৰিছিল যে এইটো এটা মিছা বাতৰি এইটো এটা একদম ফেক বা এইটো এটা হসা নহয় আপোনালোকে বহুতে কমেন্ট কৰিছিল কিন্তু মই আপোনালোকক কেনেকৈ বিশ্বাস দিম হয়তো মোৰ সাউণ্ডটো আপোনালোকে ভালকৈ শুনা নাই বা বুজি পোৱা নাই তাৰ বাবে বহুত বহুত সৰি কাৰণ মোৰ সৰ্দি লাগি আছে আৰু সাউণ্ডটো বহি গৈছে যে নহওক কালি মই যিটো এডমিট কার্ডৰ ওপৰত ভিডিও বনাইছিলো তাত উল্লেখ কৰিছিলো যে আজি 2 এপ্ৰিল এডমিট কার্ড আজিৰ পৰা আপোনালোকে লাভ কৰিব কিমান টাইমত লাভ কৰিব সেইটো উল্লেখ কৰা নাই যিটো অফিচিয়েল নটিফিকেশ্যনত উল্লেখ কৰিছে যে আজি 2 এপ্ৰিল আজিৰ পৰা আপোনালোকে APDCLৰ এডমিট কাৰ্ড লাভ কৰিব আৰু 28 এপ্ৰিলত আপোনালোকৰ এক্সামটো হ'ব এইখিনি হ'ল মেইন ডিটেইলছ এইখিনি আপোনালোকে নিশ্চয় গম পায় এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন এইখন আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক আৰু স্ক্ৰীনশ্বট মাৰি লওক আপোনালোকে সকলোখিনি চাওক যে এক্সাম কোনদিনাৰ পৰা হ'ব বা এডমিট কাৰ্ড কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব অৰ্থাৎ আজিৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব যেতিয়া ডাউনলোড কৰা লিংক আহি যায় তেতিয়া মই আপোনালোকক এটা ভিডিঅ' বনাই দিম ক'ত ডাউনলোড কৰিব লাগিব কেনেকৈ ডাউনলোড কৰিব লাগিব তাৰপিছত আপোনালোকে ডাউনলোড কৰিব আৰু এক্সাম দিব যাব যিসকলে এক্সাম দিব তেওঁলোকক বেষ্ট অফ লাক আজিৰ ভিডিঅ'ত এইখিনিয়ে আকৌ এবাৰ দেখাইছোঁ এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন আপোনালোকে স্ক্ৰীনশ্বট মাৰি লৈ সকলোখিনি চাওক কেতিয়াৰ পৰা এক্সাম হ'ব বা কোনদিনাৰ পৰা এডমিট কাৰ্ড আহিব আপোনালোকে যদি বিশ্বাস কৰা নাই অফিচিয়েল নটিফিকেশ্যন চাই লওক আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মানে জয় আই অসম।